close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us. Hello, hello everyone. আশা কৰোঁ সকলো ভালে আছে আৰু সুৰক্ষিত আছে। যিহেতু মই এতিয়া ঘৰত আছোঁ আৰু আজি দেউতাৰ উপজা দিন, সৰুকে পৰিয়ালৰ লগত আমি চেলিব্ৰেট কৰিবলৈ ওলাইছোঁ। আৰু আমি কেনেকৈ চেলিব্ৰেট কৰোঁ আৰু ঘৰৰ সকলোকে আপোনালোকৰ লগত চিনাকি কৰাই দিম, তো শেষলৈকে চাই থাকিব। আৰু এতিয়া মই কেক বনাই আছোঁ, মানে সেইকাৰণে এপ্ৰনটো পিন্ধি আছোঁ আৰু মূৰত অলপ মেডিচিন লগাই থৈছোঁ, সেইকাৰণে মানে চুলিখিনি খুবেই টপি টপি দেখিছে। তথাপিও আপোনালোকে শেষলৈকে চাই থাকিব আৰু ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ। কামৰ মাজতে অলপ আমৰ চাটনি খাই লৈছোঁ। এয়া আমাৰ আলহী আহি গ'ল, বৌ আহিলে, আৰু এয়া আমাৰ জিউ মাইনা আহিয়ে, তেওঁ টোপনি মেইন টোপনিয়ে আছে। আমি দুইজনীয়ে এতিয়া কেকত লাগি আছোঁ। সন্ধিয়া মামা মামীহঁত আৰু বৰমাহঁত সকলো আহি পালেহি, সেইকাৰণে ভাবিছোঁ কেকটো কাটি লওঁ। দেউতাক দিয়া বিশেষ উপহাৰটো আছিলে তামোল, যিহেতু দেউতাই তামোল খাই বহুত বেছিয়ে ভাল পায়, সেইকাৰণে বৰমাই তামোল কাটি ঘৰৰ পৰা লৈ আহিছিলে। এফালে সৰু সুৰাকৈ ফটোশ্বুট চলি আছে, খাদ্য বিভাগতো সকলো ধৰণৰ প্ৰস্তুতি চলি আছে। এয়া মামী হয় মোৰ, মামীয়ে এয়া আটা গুলি আছে লুচি বনাবৰ কাৰণে, আৰু এয়া লুচি মই পুৰি আছোঁ। কাৰোবাক যদি লুচি পুৰিবৰ বাবে বিশেষ ব্যক্তিৰ প্ৰয়োজন হয় তেনেহ'লে যোগাযোগ কৰিব পাৰে। তো আমাৰ ফাইনেলি বনাই হৈ গ'ল লুচি, প্লেন ৰাইচ, চিকেন, ডাল, তাৰপিছত এখন চব্জি আৰু কোৰ্ট ফ্ৰাই। যিহেতু বনাই হৈ গ'ল সেইকাৰণে সকলোৱে মিলি এতিয়া খাবলৈ বহিছে। তো সকলো খাই মেলি ঘৰা ঘৰি গুচি গ'ল। আজি জিও আৰু জিওৰ মাক ৰাতি আমাৰ ইয়াতে থাকিব, আৰু সেইকাৰণে দাদাহঁতে তাইৰ লগত এতিয়া খেলিয়ে